গুড ইভিনিং। আজি আবেলি লাইফলৈ আকৌ আহিলোঁ। আমাৰ অহা আজি বহুত বেছি পলম হৈ গ'ল। 3:15 আমি 3:30 ভিতৰত আহোঁ, কিন্তু বহুত বেছি পলম হৈ গ'ল। কি কৰিব উপায় নাই। কেতিয়াবা কাষ্টমাৰ থাকিলে এতিয়াৰ পৰা এনেকৈ অলপ অলপ কেতিয়াবা পলম হৈ থাকিব। গুড আফটাৰনুন বাইদেউ, সেইকাৰণে বেয়া নাপাব আপোনালোকে, যিহেতু সময়টো মিলাবলৈ কাৰণে অলপ অসুবিধা হৈ যায়। আৰু মোৰ অল্টাৰনেটিভ লাইভ কৰা মানুহ নাই। ছোৱালীকেইজনীক লাইভ কৰিবলৈ ক'লে সিহঁতে একদম কিবা কিবি ঢেৰ বাহানা সিহঁতৰ তেতিয়া, সেইকাৰণে অলপ সময় আপোনালোকে ৰখিবলগীয়া হৈ গ'ল আজি। আৰু বেছি পলম নকৰোঁ, আমি আৰম্ভ কৰি যাওঁ লাইভটোৰ। আৰু আজি আপোনালোকক আমি মেইন ছেট কেইযোৰমান দেখুৱাম আৰু শাৰী কেইখনমানো দেখুৱাম। তাৰপৰা আৰু কি কি দেখুৱাব সিহঁতে, টচৰ গামোচা, টচ মেখেলা চাদৰ, মুগা, টচৰ ছিংগল চাদৰ, সেইবোৰ সকলোবোৰ আজি আপোনালোকে লাইভত দেখা পাব। গুড আফটাৰনুন বাইদেউ, গুড আফটাৰনুন। আৰু আমাৰ লাইভটো চাই ভাল পালে লগতে আপোনালোকে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এইফালে যাম, এইফালে দেখাম এইযোৰ এতিয়া দেখুৱাম লাইভত। ইয়াতে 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 এইযোৰ হৈছে পিয়'ৰ, চৰি, ৰেচমি আৰু আছাম পাটত খুব ধুনীয়াকৈ বনোৱা হৈছে। আৰু কমপ্লিটলি এৰী ফুলেৰে ফুল বচা হৈছে, এৰী সূতাৰে ফুল বচা হৈছে। ইয়াৰ দামটো অলপ বেছি হ'ব, আপোনালোকে হয়তো শুনি ভাল নাপাব পাৰে, কিন্তু উপায় নাই, ইয়াৰ দামটো অলপ বেছি হৈছে। ইয়াৰ দাম হ'ব আপোনাৰ 17,000 টকা, 17,000। খুব ধুনীয়া, গোটেই কমপ্লিটলি এৰী, এৰী সূতাৰে ফুল কৰা হৈছে, এনেকুৱা দেখা পাইছে গোটেই বৰ্ডাৰটো। ইয়াৰ দাম হৈছে 17,000, ইয়াৰ দাম হৈছে 17,000। হয়তো শুনি ভাল নাপাব পাৰে, কিন্তু উপায় নাই। গুড আফটাৰনুন নজনা বৰা বাইদেউ, গুড আফটাৰনুন। ইয়াৰ মেখেলাখন আপোনালোকে কাইলৈ দেখা পাব, খালী চাদৰকেইটাহে ৰেডি হৈছে। দে এইযোৰ হৈছে পিয়'ৰ টচৰ, ইয়াৰ ৱৰ্কটো বাৰু অলপ কম আছে আগতকৈও, সেইকাৰণে এইযোৰ কাপোৰ আপোনালোকে অলপ কমকৈয়ে পাব, 9,500। এইযোৰ কাপোৰ আপোনালোকে 9,500তে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আপোনালোকে যোগাযোগ কৰিব পাৰিব। এইখন হৈছে মেখেলা আৰু ব্লাউজ পিচ, তেনেকৈ গোটেই ব্লাউজ পিচে আকৌ আহিলোঁ। সৰু ফুলৰ মুগাৰ কাপোৰ দেখুৱাবই, দেখুৱাম দেখুৱাম। এই মনলৈ আছে এই চশমাটো দেচোন, পাহৰি থাকিলোঁ আনিবলৈ। ইয়াৰ দাম হৈছে আপোনাৰ 9,800 টকা আৰু খুব ধুনীয়াকৈ এনেকৈ সৰু সৰুকৈ বুটা কৰা আছে। এইটো হৈছে প্ৰতি 9,800 টকা। আৰু আপোনালোকে আজি ৰখি থাকক, আমাক সকলোৱে কৈ থাকে কি মেইন ছেট কেইযোৰমানো চাম বুলি। আজি মই মেইন ছেটো কেইযোৰমান দেখুৱাওঁ। গীতালী কলিতা বাইদেউ থেংক ইউ, হৈ যাব আহিব। আৰু এইযোৰ হৈছে পিয়'ৰ টচত, এইযোৰটো আমি সদায় দেখাই থাকোঁ কনষ্টেণ্ট এভৰিডে, কিন্তু এভৰিডে আপোনালোকে প্ৰতিদিনে বেলেগ বেলেগ কালাৰ কম্বিনেশ্যনটো দেখা পায়। সদায় একে কালাৰ নহয়, আমি প্ৰত্যেকটো কাপোৰেই অলপ অলপ বেলেগ বেলেগ কালাৰ কম্বিনেশ্যনত বনোৱা হৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 8,500 টকা, 8,500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, 8,500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে যোগাযোগ কৰিব পাৰিব। আৰু আজি আমাৰ বহুত পলম হৈ গ'ল, সেইবাবে আমি অলপ সোনকালে সোনকালে দেখুৱাম, আপোনালোকেও অলপ খৰদৰকৈ স্ক্ৰীনশ্বটটো লৈ থ'ব। এইখন হৈছে পটি, ইয়াৰ দাম হৈছে 8,500 টকা, লগতে চিলনিটো ফ্ৰী থাকিব। আৰু এইযোৰ হৈছে, এইখন হৈছে কি পিয়'ৰ, পিয়'ৰ ডাইটছৰ ছিংগল চাদৰ, ইয়াৰ দাম হৈছে 2400 টকা। হেল্ল' আহিলোঁ, থেংক ইউ। ইয়াৰ দাম হৈছে 2400 টকা, 2400। টচৰ ছিংগল চাদৰ, টচৰ ছিংগল চাদৰ 2400 টকা। বাইদেউ পাট মুগা ছেট দেখুৱাবচোন, পাট বাইদেউ পাট মুগা বুলি শিকাব, পাট মুগা বুলি বেলেগকৈ নাই বাইদেউ, আমাৰ পাটটোতো পাট আছে বা টচত পাট আছে, পাটত মুগা নাই। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ, 7,300, লগতে চিলনিটো ফ্ৰী থাকিব। আৰু আমাৰ আবেলি লাইফৰ সকলো কাপোৰে চিলনি ফ্ৰী থাকে, ইমান ধুনীয়া কাপোৰবোৰ চালেই মনটো ভাল লাগি যায়, আৰু ল'ব নোৱাৰাৰ বাবে দুখ লাগি যায়। একো নহয় বাইদেউ, ল'ব লাগে বুলি যে কথা নাই, কিন্তু আপুনি আপোনাৰ ইমান মূল্যৱান সময় যে আমাক দিছে, এইখিনি সময় সকলোৱে দিব নোৱাৰে। আজিকালি চব বস্তু দিব পাৰিলেও সময় দিব নোৱাৰে। ইয়াৰ দাম হৈছে আপোনাৰ 7,300, লগতে চিলনি ফ্ৰী থাকিব। শিকাব 7,300, লগতে চিলনি ফ্ৰী থাকিব। আৰু লাইভ চাইভ যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মাজতে ভিডিঅ' কিয় বন্ধ হৈছে, মাজতে ভিডিঅ' কিয় বন্ধ হৈছিলে বা মই বাইদেউ ক'ব নোৱাৰোঁ ন, কলাফুলৰ টচৰ গেৰৰ চাদৰ দেখুৱাবচোন নাই নহয় বাইদেউ এতিয়া ষ্টক,
এজোৰ হৈছে পিয়'ৰ টছৰ, ইয়াৰ দাম হৈছে আপোনাৰ 8100, ৰেডি টু ৱেৰ আছে 8100, পচন্দ হ'লে স্ক্ৰীণশ্বট লৈ ৰাখোঁ। সেই হয় পতিয়া মাৰিব কাংক্ষিত মমতা, হেম হে কম তাক অঁ। এইখন হৈছে মেখেলা, পচন্দ হ'লে স্ক্ৰীণশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। বাইদেউ মুগাৰ মেখেলাৰ লগত পিন্ধিব পৰা এক্সট্ৰা চাদৰ, এক্সট্ৰা চাদৰ আছে বাইদেউ। এতিয়া আপোনাক কি হ'ল, হা বহি নাই যা, তেন্তে লৈ আনিবি, 50টা বেছি হ'ল নেকি, হা অঁ হ'ব দে যা, ন গোটেইকেইটা আজি কাটি থৈ দিবি, অ' চৰি এই আৰু বস্তা এটা লৈ আহিবি তেন্তে। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, পাৰ্পল কালাৰত গল্ডেন গুণাদি কৰা হৈছে, 7300 আহি যাব, 7300, লগতে চিলনিটো ফ্ৰী থাকিব। হয় বাইদেউ আপুনি কিন্তু একদম ঠিক কথা কৈছে, সময় আটাইতকৈ মূল্যৱান হয়, ঠিকেই কৈছে। এখন হৈছে মেখেলা 7300, লগতে চিলনি ফ্ৰী থাকিব, ইয়াৰ দাম হৈছে 7300, লগতে চিলনি ফ্ৰী থাকিব, পচন্দ হ'লে স্ক্ৰীণশ্বট লৈ ৰাখক। শিকাব মেইন ছেট কেইযোৰ ওলালি, আৰু এইযোৰ হৈছে এটা মেইন ছেট, খুব ধুনীয়াকৈ মিনা কৰা আছে, পিয়'ৰ আছাম চিল্কৰ, লগতে চিল্ক মাৰ্কটো আছে, চাওক খুব ধুনীয়া। ইয়াৰ দামটো কিমান আছে, অ' দামটোহে আমাৰ কাহিনীটো বেলেগ হৈ যায়গৈ, দামটো চাই দিছোঁ 22,500। এইটো মই দাম বেছি কৰা নাই বাৰু, আপোনালোকে সদায় গালি পাৰে বুলি দাম কমাই বুলি, কিন্তু নহয়, এইযোৰ কাপোৰ দামী কাপোৰেই হয়। ৰ অকণমান পাছতকৈ চাব লাগিব, মোৰ নাম্বাৰটো ইয়াতে তাই আছে, মই লাইভ কৰালৈকে ৰখিব লাগে কিন্তু। এইখন অঁ যা, এইখন চাওক খুব ধুনীয়া, ইয়াৰ দাম হৈছে 22,500, কিন্তু আপোনালোকে 22,500 দিব নালাগে, 21,500 দিলেও হ'ব, খুব ধুনীয়াকৈ এনেকুৱা মিনা কৰা আছে, এইফালে চাব পাৰে, পিয়'ৰ আছাম চিল্কৰ। আৰু এইখন হৈছে কি, এইটো এইটো ব্লাউজ পিচ, আৰু এইখন হৈছে ৰিহা, আৰু এইখন হৈছে মেখেলা। কোৱা এইটো ইয়াৰ হয় জানো, হয় না নহয়, ইয়াৰ ইয়াৰ এইটো বেলেগটো দেচোন, আৰু আনচোন মেইন ছেটটো, ৰ'ব এইটো বেলেগৰ হয়, ইয়াৰ মেখেলাখন আনচোন, অঁ সেইটো দে ৰ'ব, মই আৰু দি আছোঁ। গুড আফটাৰনুন, গুড আফটাৰনুন বা, আৰু আজি আমি জি এছ টি দিয়া নাই বুলি নটিচ আহিব যোৱা হ'লে আপোনাক কল কৰিছিলোঁ, এক্সেপ্ট নকৰিলে বাইদেউ চৰি, বেয়া নাপাওঁ, কাপোৰবোৰ তোমাৰ কথাই শুনিবহে ভাল পাওঁ, কাপোৰবোৰ তোমাৰ কথাই শুনিবলৈ ভাল পাওঁ, এজন মানুহৰ মাজত ফুল নথকা নাই নেকি, পাব বাইদেউ, আজি কি ভাগ্য মোৰ, আজি কি ভাগ্য মোৰহে বহুত ডাঙৰ ভাগ্য, আজি নহ'লে আপোনালোকক আপোনাক নাপাওঁ নহয়, মোৰহে বহুত ডাঙৰ ভাগ্য। এইখন হৈছে মেখেলা, আৰু এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 21,500, বহুত হেভি হেভি মানে বহুত ধুনীয়াকৈ মিনা কৰা আছে, খুব মিহি মিহি হাতৰ কাম। আৰু যোৱাকালি আমাক যোৰহাটৰ বাইদেউগৰাকী বহুত ধুনীয়া কথা এটা শিকালে যে মেইন ছেটৰ ক্ষেত্ৰত আমি আকৌ চিলনি ফ্ৰী বুলি গোটেইকেইটা কাপোৰে চিলাই পঠিয়াই দিওঁ নহয়, এতিয়া আকৌ কি হ'ল আজি লাইফ, থেংক ইউ, এতিয়া আকৌ কি হ'ল বোলে মেইন ছেট হেনো চিলাবলৈ নাপায়, সেইষাৰ কথা মই একেবাৰে নাজানো, কইনাক বোলে নিচিলোৱাকৈ দিব লাগে, সেইটো দেখাই দিয়া আকৌ, ৰিহাটো নুখুলিবি হ'ব এনেকৈ দেখাই দে, এইখন হৈছে ৰিহা ব্লাউজ পিচ, এইটো হৈছে ৰিহা আৰু ব্লাউজ পিচ, হ'ব মেডাম, আই ৱাচিং ইয়'ৰ লাইফ ফ্ৰম আহমেদাবাদ, ক্ৰীম কালাৰ ওপৰ কুচ হে, হোৱাট ইজ ইয়'ৰ ষ্টাৰ্টিং ৰেঞ্জ, ক্ৰীম কালাৰ কি এটা, এইখন হৈছে শাড়ী আৰু চৰি, মই মেইন ছেটৰ কাহিনীটো ক'ব পাৰিলোঁ, মেইন ছেটৰ বোলে কইনাখেনো চিলাই কিনি নিদিয়ে, আমি নাজানো নহয় আকৌ, বাইদেউ মেইন ছেট এযোৰ অৰ্ডাৰ কৰিলে বুলি আৰু আমি ধুমধাম চিলাই মেলি একদম ফিটিং কৰি দি পঠিয়ালোঁ, কিন্তু এতিয়া মানে মোৰে ভাগ্যটো ভালো বেয়াও, এতিয়া আকৌ কাপোৰযোৰ চিলোৱাৰ কাৰণে মই ঘূৰাই ল'ব লাগিব, একচুৱেলি মই গম পোৱা নাছিলোঁ এনেকুৱা যে হয় বুলি। এইখন হৈছে শাড়ী টচদাৰ, খুব লাইট ৱেইট পিন্ধি ইমানেই ভাল পাব, ইয়াৰ দাম হৈছে 7,500, অঁ বাইদেউ গুৱাহাটীৰ পৰা পল্লৱী দাস বাইদেউ, 28ৰটো আজি ফিটা, এইটোতো নাপাব তেন্তে, আৰু এইযোৰো হৈছে এটা মেইন ছেট, ইয়াৰ দাম হৈছে আপোনাৰ 17,500, বেছিকৈ কম বুলি ভাবিছিলোঁ কিন্তু মুখেৰে নোলালে, ৰ'ব
17,500 মটো মেইন সেটটো ভালেই লাগে বাৰু পদ্মিনী গিয়ো সিঙ্গল সাদৰখন এখন পালু বাইদেউ ভাল লাগিছে থ্যাংক ইউ আৰু এজৰ হৈছে পিয়ৰ টছৰ এনেকৈ এজৰ জুৱাকালি বিচাৰিছিলে আউট অফ ষ্টক হৈ আছিল আজি আকৌ এজৰ ৰেডি হল হেতু কানে মই দেখুৱাই দিছো 7300 টকা সিলনি যদি দৰকাৰ সিলনিটো ফ্রি থাকিব কিন্তু কাইন্ডলি ইয়াতে লাইফত নিচিলোৱা নাই বুলি 200 টকা বা 300 টকা দামটো কম নিবিচাৰিব আমাৰ সিলোৱাটো ফ্ৰী থাকে যেহেতু হেকানে সিলাই দিও কিন্তু এতিয়া পৰা মেইন সেটটো বাকিবোৰ নিচিলা মেইন সেটটো নিচিলাও আৰু গম পালো ভালকৈ ইয়াৰ দাম হৈছে আপোনাৰ 7300 টকা মেইন সেট সিলাই দিয়ে বা দহি কৰি নিদিয়ে ও বাইদেউ মোৰতো মই কনফিউজ হৈ গৈছোঁ এফালে কিছুমানে কয় কি পটি এইটো কিছুমানে কৈছে কি আইকাব কিছুমানে কৈছে কি বোলে চিলাব নালাগে আকৌ দহিটো কৰিব নালাগে বোলে দহিটো বোলে গাঁঠি দিয়ে সেইটো কাৰণে বেয়া কি গাঁঠি মাৰে যে দহিত সেইটো কাৰণে বেয়া মই নিজে কনফিউজ হৈ গৈছোঁ মই আমাৰ ট্ৰাইবেল বুলিয়ে ক'ম আৰু ট্ৰাইবেল ধৰক মিচিং মানুহৰ ক্ষেত্ৰত আমিতো সকলোৱে অসমীয়া তথাপি মিচিং মানুহৰ ক্ষেত্ৰত মানে ইমান এইবোৰ ধৰা বন্ধা নাথাকে যে থাকে থাকিলেও চাগে মই গম নাপাওঁ মোৰ ইমান আইডিয়া নাই চাগে সেইটো আছে আৰু এইখন হৈছে পিয়'ৰ আছাম চিল্কৰ শাড়ী খুবেই ধুনীয়া মৰম লগা কালাৰ কিন্তু বা আমাৰ ফালে দৰাক দিয়া গামোচাখনো দহি নাপাতে অঁ হয় নেকি চবৰে নিয়ম আছে ন কিছুমান চিলাই ৰেডি কৰি দিয়ে হয় বাইদেউ মই কনফিউজ এতিয়া চিলাই দিলোঁ যে মোৰ শাড়ী যোৰা এটা মানে উপায় নাই মই চিলালোঁ ভুল কৰিলোঁ যেতিয়া ঘূৰাই ল'বই লাগিব মেইন ছেটৰ বস্তু এইখন আছে ব্লাউজ আৰু এইখন পিয়'ৰ আছাম চিল্কৰ শাড়ী উঠাই দিছোঁ মই ডিজাইনটো দেখাই দিছোঁ পিয়'ৰ আছাম চিল্কৰ শাড়ী খুবেই ধুনীয়া এইখন শাড়ী আৰু কালাৰটো কিন্তু বহুত ধুনীয়া চিল্কি চিলভাৰ বুলি কোৱা হয় ইমান ধুনীয়া কালাৰটো ইয়াৰ দাম হৈছে আপোনাৰ 9800 টকা লগতে চেলমাৰ্ক থাকিব 9800 টকা বৰ্ণালী দৰা বাইদেউ 50-50 মেখেলা বাইদেউ আপুনি এতিয়া কিবা যদি হেৰি হয় কাইণ্ডলি হোৱাটছএপত কল কৰি দিয়কচোন বাইদেউ হোৱাটছএপত হেৰি লৈ আছে চিলাই দিব ক'লে চিলাই দিব বা নক'লে নিদিব আৰু নহ'লে উপায় নাই হয় আকৌ ইন্দু গগৈ বাইদেউ মোক চিলাই দিছিল দহি বাতি দিছিল মই বাইদেউ এতিয়া কনফিউজ হৈ গৈছোঁ মইতো ইমান ভালকৈ এইবোৰ নিয়ম নাজানো সেইকাৰণে মোৰ এতিয়া অসুবিধা হৈ গ'ল অঁ চিলনী পইচা দিছে নেকি নহয় 200 টকা দিব লাগিব অ' চৰি ইয়াৰ হেৰি এটা অঁ দিয়া কাপোৰ দিয়া কৈফালে অঁ হেৰি আকৌ ইয়াৰ 100 টকা এটা জমা আছিলে বোলে নহয় বা অকল দহি নকৰে বাকী চিলাই দিব পাৰে মই এতিয়া চব গণ্ডগোল হৈ গ'ল আৰু আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ ইয়াৰ দাম হৈছে 8300 টকা আৰু আবেলি প্ৰত্যেকটো কাপোৰেই চিলনী ফ্ৰী থাকে এনেকৈ অকণমান লাইভ কৰি কৰি আপোনালোকৰ লগতো মই কিছুমান নিয়ম নীতিও জানিবলৈ পাৰিছোঁ শিকিছোঁ সেইকাৰণে ভাল লাগিছে আপুনি দেখোন লাইফত কৈ দিয়ে যে চিলনী ফ্ৰী তেতিয়া হ'লে তেওঁ আপোনাক ক'ব লাগিছিল যে হয় বাইদেউ একজেক্টলি ঠিকেই কথা কৈছে তেতিয়াহ'লেতো আমাক ক'ব লাগিছিলে ন চিলাব নালাগে বুলি আমি দহিটোতো এনেকৈ নকৰাকৈ দিলোঁ হয় এতিয়াতো মই পাটৰ কাপোৰটো চিলাই ঘূৰি লোৱাটো ঘূৰাই লোৱাটো মই এটা টেনশ্যন তথাপিও একো নহয় বিয়াৰ বস্তু কিছুমান কনচিডাৰেশ্যন কৰিবই লাগিব উপায়টো নাই আৰু আৰু এইখন হৈছে ব্লাউজ পিচ আৰু পটি 8300 অঁ হয় দহি তাই ঠিকেই কথা কৈছে দেই নিজৰাই নিজৰা দাস বাইদেউ থেংক ইউ আপুনি ঠিকেই কথা কৈছে ৰ'ব মই বাইদেউক অলপ কনভিন্স কৰিব লাগিব আৰু এইযোৰ হৈছে পিয়'ৰ টছত দহিটো খুলি কিনি পঠিয়াই দিম আকৌ সেনেকুৱাকৈ কৰিব লাগিব চাগে বাইদেউ ক'ব লাগিব এইযোৰ হৈছে পিয়'ৰ টছত 9100 খুবেই ধুনীয়া এনেকৈ গোটেই বৰ্ডাৰটো ইয়াতে গাঁঠি লৈ যোৱা হৈছে এইটো ডিজাইন আমি মুগাত বনাইছিলোঁ 9100 মেখেলাখন দেখাই দিয়া দহিহে নকৰে চিলাব পাৰে দহিটো মই তেতিয়াহ'লে আকৌ খুলি দিম ৰ'বগৈ এইখন আছে ব্লাউজ পিচ এইখন আছে মেখেলা 9100 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আজি ৰাতিপুৱা ৰঙা ৰঙৰ মিচিং কাপোৰ পদ্মিনী হেভি ডিজাইন চাব বিচাৰিছিলোঁ
আকৌ বাইদেউ দেখুৱাইছিলোঁ নেকি বাইদেউ, এনেকৈতো বহুত পদ্মিনী হেভি বাইদেউ, আপুনি কাইণ্ডলি বেয়া নাপায় যদি এতিয়া 6001929344 এইটো নম্বৰত ভিডিঅ' কল কৰকচোন, সিহঁতে দেখাব বা চিলভাৰ গুণাত ডাইটচ দেখুৱাবচোন। এইযোৰ হৈছে পিয়ৰ টচ, ইয়াৰ দাম হৈছে 8300 আইকাব, হ'ল হৈ গ'ল 8300 পচন্দ হ'লে আছে, এইটো আজি আহিছে, সিহঁতে ফটো মাৰিছিলে। এইখন হৈছে প্ৰতিপতিটো উল্টা হৈছে, এইটো আজি জাষ্ট কাটি আনিছে, একদম এনেকৈ উল্টা পুল্টা হৈ আছে, ভালকৈ শুকুৱাই নাই যে কাপোৰটো, এতিয়া জাপি থ'ব লাগিব দেই এইটো টাইটকৈ। কোন আহিছে এইটো, সি এতিয়া ক'ৰ পৰা যাব, অ' সেই পিছফালৰ পৰা যা দে, অ' যাব ন, ইয়াৰ পৰা যা, ইয়াৰ পৰা যা। এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 8300, লগতে চিলনী ফ্ৰী। ভিডিঅ' কল কৰিছে নেকি, ইটছ অলৱেজ ইয়াৰ হাম্বল গেষ্ট দেট ইউ অলৱেজ ট্ৰাই টু ছেট এণ্ড এড্ৰেছ, থেংক ইউ। বা মই 30 জুলাই পিয়'ৰ টচৰ যোৰ অৰ্ডাৰ দিছিলোঁ কিন্তু পোৱা নাই, কাইণ্ডলি নীলাক্ষী দাস বাইদেউ আপুনি কাইণ্ডলি এতিয়া হোৱাটছআপ কৰা এটা কৰি দিয়কচোন। এইযোৰ কালি দেখাইছিলোঁ, দেখুৱাটোকে আনিছোঁ আকৌ, এইযোৰ একেবাৰে মুগাৰ কালাৰত কৰা হৈছে, নেচুৰেল ডাই কৰা হৈছে, ইয়াৰ দাম হৈছে 7300 পচন্দলৈ স্ক্ৰীনশ্বট লৈ ৰাখোঁ। পিয়'ৰ টচ মাল্টি কালাৰ দেখাব, পিয়'ৰ টচ মাল্টি কালাৰ দেখুৱাম বাইদেউ, কালিও দেখুৱাইছিলোঁ আজিও দেখুৱাম বাৰু। এইযোৰ হৈছে 7300 পচন্দলৈ স্ক্ৰীনশ্বট লৈ ৰাখোঁ। আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ, খুবেই ধুনীয়া, আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ, খুব ধুনীয়া, 34000 কমপ্লিটলি গুণা ৱৰ্ক কৰা হৈছে, 34000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ। শিকাব পতিও ইয়াতে তলত আছে, 34000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ, আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে যোগাযোগ কৰিব পাৰিব। এইখন হৈছে মেখেলা, খুব ধুনীয়া কাপোৰযোৰ, ইয়াৰ দাম হৈছে আপোনাৰ 34000 হৈ যাব। আজি মই আপোনালোকক এটা মুগা কাপোৰ এযোৰ অফাৰত দেখুৱাম ৰ'ব, আমাৰ বওঁতে যে কেতিয়াবা সূতা ভিজাওঁতে অলপ খেলিমেলি হৈ যায়, তেতিয়া অকণমান কিবাকিবি দাগ দুখ নিচিনা হয়, কিন্তু এইটো সূতা ভিজোৱাৰ দাগ হয় হৈ যাব। সেইযোৰ কাপোৰ আপোনালোকে মুগাৰ কাপোৰেই হয়, সেইযোৰ একেবাৰে আমি অফাৰতে দিম, আপুনি আপোনালোকে অকণমান অপেক্ষা কৰি থাকক, ৰখি থাকক কাপোৰযোৰ ওলোৱালৈ। আৰু এইযোৰ হৈছে পিয়'ৰ টচ, 6500 লগতে চিলনী ফ্ৰী, অফাৰত আছে, টু টু দ্য পইণ্ট, থেংক ইউ। হয় দহি বাতিব নালাগে, চিলাই নিদিলে কইনাই পিন্ধিব কেনেকৈ, হয় যে ময়ে কনফিউজ, মই একেবাৰে সেইবোৰ ক্ষেত্ৰত মানে নাজানো, একচুৱেলি আমাৰতো সেনেকৈ ইমানকৈ, মইতো পলাইহে বিয়া হৈছোঁ, সেইবোৰ চেবোৰ মোৰ একোৱে নহ'লগৈ নহয়, সেইটো কাৰণে একো গম নাপালোগৈ মই। বহুত ধুনীয়া নীলা ফুলৰ কাপোৰটো, থেংক ইউ, ইয়াৰ দাম হৈছে 6500 লগতে চিলনী ফ্ৰী থাকিব, আইকাব। আৰু এইযোৰ হৈছে পিয়'ৰ টচো, ইয়াৰ দামো হৈছে আপোনাৰ 6800 লগতে চিলনী ফ্ৰী থাকিব। বা টন টেনজুলৈ আপোনালোকে যি যি কাপোৰ পোৱা নাই কাইণ্ডলি হোৱাটছআপত এটা কল কৰি দিয়ক প্লিজ, তাই এতিয়া লগে লগে চাই দিব। ইয়াৰ দাম হৈছে 6800 লগতে চিলনী ফ্ৰী থাকিব, আপুনি অৰ্ডাৰ লওঁতে সুধি ল'ব তেনেকৈ বিশেষ। হয় বাইদেউ, আমি আকৌ কি মানে মানুহক বেছি বহুত ভাল ছেটিছফেকশ্যন দিবলৈ যাওঁ নহয়, সেইটো কাৰণে নিজে বিপদত পৰোঁ আকৌ। আমি আকৌ হেৰি মনে মনে ভাবি থাকিছোঁ নহয় যে ই আমি চিলাই দিলে আমাক বিৰাট ভাল পাব বুলি, সেইটো ভাবি চিলাবলৈ যাওঁতে আমাৰ অৱস্থাটো বেয়া হৈ গৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 6800 লগতে চিলনী ফ্ৰী পাব। মানছি ডেকা বাইদেউ, গুড আফটাৰনুন সুপ্ৰীতি, থেংক ইউ। আৰু এইযোৰ হৈছে পিয়'ৰ ডাইটচৰ, এইযোৰো ধুনীয়া, এইযোৰো আপোনালোকক আমি একদম লাইফৰ অফাৰতে দিম, মাত্ৰ 6500, চৰি মাত্ৰ ক'লে ভুল হয়, 6500, কিয় এটকাৰো বহুত মূল্য থাকে, 6500 লগতে চিলনী ফ্ৰী পাব। বাইদেউ আপোনাৰ কাপোৰবোৰ বহুত ভাল লাগিছে, থেংক ইউ। 6500 চিলনীটো ফ্ৰী থাকিব, এইবোৰ কাপোৰ অফাৰত দিয়া হৈছে, আৰু অহা কাইলৈ আমাৰ দোকান বন্ধ থাকিব, অহা কাইলৈ যদি কোনোবা আহিম বুলি চিন্তা কৰিলেও প্লিজ নাহিব, আমাৰ ইটো সিটো অলপ বাহিৰৰ গেষ্ট আহি আছে এইকেইদিন, সেইকাৰণে অহা কাইলৈ যদি আহিম বুলি চিন্তা কৰিছে প্লিজ নাহিব, আৰু আমি আজি মানে অফাৰ দি দিছোঁ যিহেতু অহা কাইলৈ আমাৰ দোকান বন্ধ থাকিব, সেইকাৰণে আজি অফাৰত দি দিছোঁ, আৰু যাতে সিহঁতে চিলাই মেলি থৈ ৰেডি কৰে, আৰু দেওবাৰেহে আমি লাইভ আহিম। হ'ব, আপোনাৰ ছেক্ৰেট গম পালোঁ দেই, থেংক ইউ, বৰ ভাল লাগে আপোনাৰ কাপোৰবোৰ, থেংক ইউ, ইমান ধুনীয়াকৈ। এইযোৰ হৈছে পিয়'ৰ টচ, 6500 চিলনী ফ্ৰী পাব, আৰু হৈ যাব চিলা এইযোৰ, এইকেইটাই দুটামান অফাৰত দিছোঁ বাৰু, সেইটো আকৌ আপোনালোকে দামত কিনিছিলে বুলি আকৌ সস্তা হ'লগৈ বুলি পইচাটো নুখুজিব, কিন্তু
ছুটি নাই দেই, ছুটি আছে, কাইলৈ ছুটি লৈছোঁ। ইয়াৰ দাম হৈছে 6,500, চিলনিটো ফ্ৰী থাকিব। অকল দুযোৰ কাপোৰহে, এনেকৈ দুযোৰ কাপোৰহে আমি 6,500 দিছোঁ আৰু চিলনিটো ফ্ৰী দিছোঁ। সকলো কাপোৰ নহয় কিন্তু, অন্য কাপোৰ নহয়, বিশেষকৈ মেইন ছেট হয়। বাইদেউ সুধিব লাগিব, যাচিন বাইদেউ তেনেহ'লে আকৌ ধুনীয়া কাপোৰ এযোৰ পিন্ধি বিয়া হওক। এই কোনেনো বিয়া পাতিব এতিয়া, আকৌ সেইটো আৰু সেইবোৰ নিয়ম নাই, ল'ৰা কালি পুৰহি বোৱাৰী আনিবগৈ মোৰ। আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ 6,800, চিলনিটো ফ্ৰী থাকিব। 6,800 চিলনি ফ্ৰী থাকিব। বাইদেউ আপোনাৰ কাপোৰবোৰ বহুত ধুনীয়া, থেংক ইউ, গুড আফটাৰনুন। আৰু এইযোৰ হৈছে খুব ধুনীয়া, এইযোৰো 6,800, লগতে চিলনি ফ্ৰী থাকিব, ধূপ ছায়া দুটা কালাৰ হ'ব। এইখন হৈছে পটি, আজি মুগা সৰু ফুলৰ দেখাব। অঁ অঁ, মুগা সৰু ফুলৰ দে যোনে মৈয়াব গামি কানা দিম লংকান লংকাই, মই এনেকৈ দেখাই আছোঁ ৰ'ব। এইটো তোৰ পিয়'ৰ টচৰ, এইটো কাম পোন দিম লালেন পতকাই। এইযোৰ হৈছে পিয়'ৰ হোৱাইট টচৰ, ইয়াৰ দাম হৈছে আপোনাৰ 9,000, লগতে চিলনি ফ্ৰী থাকিব। ইয়াৰ দাম হৈছে 9,000, পিয়'ৰ হোৱাইট টচত খুব ধুনীয়া মাল্টি কালাৰ, 9,000, লগতে চিলনি ফ্ৰী থাকিব। কাপোৰযোৰ পালোঁ দেই, বহুত ধুনীয়া, থেংক ইউ। জাকৈ ছোৱালী চাদৰ ষ্টক নাই নাই, জাকৈ ছোৱালীক ইমানেই লুকাবলগীয়া হৈ গৈছে। মই শুকু আবেলি বাইদেউ মিলি বা গল্ডেন গুণাত টচ দাই দেখুৱাব, গল্ডেন গুণাত টচ দাই প্ৰথমতে দেখুৱালোঁ। ইয়াৰ দাম হৈছে 9,000, লগতে চিলনি ফ্ৰী থাকিব। নিজৰ দেখা তেনেহ'লে পাৰ্টি এতিয়াও আমি পাব পাৰোঁ। হয় হয় পাব পাৰা, ইয়াৰ দাম হৈছে 9,100 হৈ যাব। মাই ফেভৰেট হোৱাইট টচ পঠিয়াম নেকি অনিমা ৰাভা বাইদেউ, আপোনাৰ এটা পেণ্ডিং আছে আমাৰ লগত, ৰেড এণ্ড ব্লেক ফুলৰ টচ যদি দেখাবচোন বাইদেউ। আপোনাৰ টচৰ কাপোৰবোৰ বৰ ধুনীয়া, থেংক ইউ। এইযোৰ হৈছে পিয়'ৰ টচৰ, ইয়াৰ দাম হৈছে 6,500, লগতে চিলনি ফ্ৰী থাকিব। 6,500, লগতে চিলনি ফ্ৰী থাকিব। কইনাৰ চাদৰ দহি বাতি নিদিয়ে, হয় ন বাইদেউ? এই লাইফটো নাচালে যে মন নভৰে ধুনীয়া কাপোৰ, থেংক ইউ। এইখন হৈছে মেখেলা, লগতে চিলনি ফ্ৰী থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ, আৰু 7002708933 এই নম্বৰত মেছেজ কৰিবলৈ নাপাহৰিব। মই নিজৰা ডেকাৰ লগত একমত, পাৰ্টি ৰ'ব, বিয়াখনটো পাতিবলৈ নহয়, এনেই পাৰ্টি এটাতো কৰিম বাৰু, কৰোণা গ'লেগে সকলোৱে এটা গেট টুগেডাৰ কৰিম ৰ'ব। এইযোৰ হৈছে আৰু অকণমান দেখাই দিছোঁ, তলত নমাই দিছোঁ। এইযোৰ হৈছে পিয়'ৰ মুগাৰ, এইযোৰো খুব ধুনীয়াকৈ বোৱা হৈছে, একদম সৰু সৰুকৈ টিকলা টিকলা এনেকৈ ফুল আছে। সৰু ফুল থাকিলেও ইয়াৰ দাম হ'ব আপোনাৰ 32,000 টকা। আপোনাৰ কাপোৰবোৰ বহুত ধুনীয়া, লাইক এণ্ড শ্বেয়াৰ কৰি দিছোঁ, থেংক ইউ বাইদেউ। ল'ৰাৰ বিয়াৰ আগতে আপোনাৰ এখন পাতি লওক, পাতিম পাতিম ৰ'ব। আমাৰ মিচিঙত এনেও দুবাৰকৈ পাতে, বুঢ়ী বিয়া বুলি এটা পাতে নহয়, সেইটোকে পাতিব লাগিব। আৰু এইযোৰ চাওক খুব ধুনীয়া মেইন ছেট, এইযোৰ পিন্ধি কইনা ঠিকে ঠিকে চাওক। এইযোৰ হৈছে, এখন হৈছে মেখেলা, এইযোৰ কাপোৰ ধুনীয়া কিন্তু, মোৰো ভাল লাগিছে এইযোৰ কাপোৰ, বোলে অলপ চিম্পুলত সদায় পিন্ধি থাকিব পৰা কাপোৰ, 32,000 টকা। বাইদেউ এদিন লাইফটোত ওলাব আপুনি, এই মই ৰ'বা মেকআপ চেকআপ একো কৰা নাই, মেকআপবোৰ কৰিবলৈ পাহৰিয়ে থাকিলোগৈ আৰু, কৰিব লাগিব, তাৰপাছত ওলাম। ইয়াৰ দাম হৈছে 32,000 টকা, আহি আপোন 32,000 টকা। বাইদেউ আপোনাৰ কাপোৰবোৰ বৰ কোৱালিটি, বৰ ভাল লাগে, বাহিৰৰ পৰা চাই আছোঁ ক'ত যায় মানুহবোৰে, সেই আমাৰ পিছফালিটো পিছফালৰ পাছত পিলিক পালাকৈ দৌৰি আছে ৰ'ব, আমিও বিয়া খাবলৈ যাম। এই এতিয়া কাহিনীটো বেয়া হৈ গৈছে ৰ'ব, লাইফটো কৰি লওঁ। এইখন হৈছে পিয়'ৰ টচৰ শাড়ী, এখন দেখাইছিলোঁ নে নাই কালি মই পাহৰিলোঁ, কিন্তু এইখন হৈছে পিয়'ৰ টচৰ শাড়ী। আমাকো মাতিব দেই, মাতিম মাতিম ৰ'ব, আমাৰ মিচিঙত বুঢ়ী বিয়া পাতে নহয়, তেতিয়া মাতিব লাগিব। ইয়াৰ দাম হৈছে আপোনাৰ 9,200 টকা, ইয়াৰ দাম হৈছে 9,200 টকা। এইযোৰ টচ, এইযোৰ পিয়'ৰ টচৰ শাড়ী 9,200 টকা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আহিব আহিব, হয় হৈ গ'ল। আৰু এইযোৰ হৈছে পিয়'ৰ আছাম চিল্ক, এইযোৰো দিগবাণী দুটাই আছাম চিল্ক, এইযোৰো আমাৰে বোৱা হয় পিয়'ৰ আছাম চিল্ক। আপোনালোকে পেলাই দলি কৰি থ'লেও একো নহয়, ইয়াৰ দাম হৈছে আপোনাৰ 16,500 টকা, 16,500 টকা। মই চাহ একাপ খাম আকৌ, মনালিছে পানীটো দেচোন, 16,500 টকা, মোকো লগত ল'ব কিন্তু, নহ'লে বেয়া পাম দেই, ল'ম ল'ম ৰ'ব। আমাৰ পাতেগৈ নহয় বুঢ়ী বিয়া, এই হেৰিয়ে জানিব, চিত্ৰলেখা পেগুদলে জানিব, পাৰ্টিলৈ মাতিব দেই, মাতিব লাগিব ৰ'ব। এইখন হৈছে মেখেলা, এইখনো খুব ধুনীয়া, ইয়াৰ দাম হৈছে 16,000, হ'ব এনেকৈ আগফালৰ পৰা যাওক, 16,500 টকা যাওকগৈ যাওক।
16,500 টকা সাতো পাতি দিও খাম 16,500 টকা ব্লাউজ পিসটো দেখাই দে এখন আছে ব্লাউজ পিস গোটেই ব্লাউজতে এনেকৈ বুটা আছে 16,500 টকা পিয়ৰ আসাম চিল্ক মণিকা বৰা বাইদেউ বাইদেউ মোকো নাপাহৰিব দেই বাইদেউ পাৰ্টি কাপোৰ কণ্ট্ৰাষ্ট দেখাব বাইদেউ পাটৰ কাপোৰ কণ্ট্ৰাষ্ট পাটৰ কাপোৰ চাগে কণ্ট্ৰাষ্টতে কি আছিলে এখন আছে পটি বহুত ডাঙৰকৈ বনাইছে দেই পটিটো কাপোৰবোৰ ইমান ধুনীয়া কোনজনলৈও চেলেক্ট কৰিব নোৱাৰে থেংক ইউ পাটৰ কাপোৰ কণ্ট্ৰাষ্টটো কাইলৈতো বন্ধ থাকিব বাৰু দোকান অহা কাইলৈ দেওবাৰে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আছে কেইটামানো মোক মাতিব দেই মাতিম নিশ্চয় মাতিম কিন্তু নহ'ব নহয় দুবাৰকৈ মিলি ৰহমান বাইদেউ বা মেৰিজ এনিভাৰ্চাৰী ডাঙৰকৈও পাতিব আমি যাম পাতিম ৰ'ব কৰোণা গ'লেগৈ মানে পাতিম বাৰু পাতিবতো লাগিব বিয়াটো নহ'ল যে যেতিয়া পাৰ্টিটোকে ডাঙৰকৈ পাতিব লাগিব ইয়াৰ দাম হৈছে এইযোৰ ৰেচমিৰ আসাম চিল্ক খুব লাইট ৱেইট খুবেই ধুনীয়া কাপোৰ 12,500 টকা লগতে চিলনিটো ফ্ৰী থাকিব 12,500 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 12,500 টকা ব্লাউজো বহুত ডাঙৰ আৰু কাপোৰযোৰটো একেবাৰে লাইট ৱেইট মানে ৰিয়েলি আপোনাৰ মই ইয়ামগুৰ সময়ক ঠিকে আছে বাৰু আৰু একবাৰ দেখাই দিছোঁ পাটৰ কাপোৰযোৰ ডিজাইনটো অ'ম শাৰী আছিলে মনালিছাই নোলালেই নহয় ধুনীয়া কাপোৰ পিন্ধিবলৈ আৰু থেংক ইউ এইখন আছে চোফা খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 12,500 টকা খুবেই ধুনীয়া ইমান লাইট ৱেইট আপোনালোকে পিন্ধি খুব ভাল পাব টচৰ সৰু বুটাৰ যোৰা দেখাওকচোন টচৰ সৰু বুটাৰ যোৰা সাজিব সোনকালে সিহঁতে সামৰি দিলে অলপ কাষ্টমাৰো আহিছিলে যে সেইকাৰণে সামৰি দিলে সোনকালে টচৰ সৰু সৰু বুটা ক'ত আছিলে চাওকচোন সৰু সৰু বুটা এখন হৈছে গামোচা গামোচাখন আৰু সদায় দেখাই থাকোঁ আপোনালোকে আপোনালোকে বেয়া পালেও সদায় দেখাই থাকিছোঁ আৰু মনালিছা জানমণি অনিতা আদি সকলোকে এদিন চিনাকি কৰাই দিব আগতে দিছে যদি মিছ কৰিলোঁ নাই দে চিনাকি কৰাম বাৰু সকলোকে এইখন হৈছে গামোচা ইয়াৰ এনেকৈ দহি বাতি থোৱা আছে ইয়াৰ দাম হৈছে 2,200 টকা টচৰ গামোচা এইখন চাওক আৰু এটা টচ হ'লেও হোৱাইট টচৰ 2,200 টকা আমাৰ টুটু বাইদেউ এইকেইটা দহি বাতিছে এইখনো হৈছে 2,200 টকা টচৰ গামোচা আৰু এইখন হৈছে টচৰ গামোচা ৰ'ব আৰু দেখুৱাই আছোঁ এইখন হৈছে টচৰ গামোচা এইখন হৈছে টচৰ গামোচা 2,200 টকা আৰু এইখন হৈছে টচৰ সৰু বুটা পিয়ৰ মুগা ছেট আছে নেকি বাইদেউ পিয়ৰ মুগা ছেট দেখালোঁ আপুনি যদি চাবলৈ ইচ্ছা কৰে তেন্তে এতিয়াহ'লেও আপুনি ভিডিঅ' কল কৰি 6001929344 এইটো নাম্বাৰত ভিডিঅ' কল কৰি চাব পাৰিব এইযোৰৰ দাম হৈছে আপোনাৰ 7,300 টকা লগতে চিলনি ফ্ৰী থাকিব 7,300 টকা লগতে চিলনি ফ্ৰী থাকিব ইয়ামগুৰ মানে কইনা ধৰা নেকি হয় হয় এইযোৰ কাপোৰ দেখুৱাব কৈছিলে যে কোনযোৰ আছিলে জানো বাইদেউ পিয়ৰ টচ আৰু পিয়ৰ মুগাৰ মিক্স উকা মেখেলা আছে দেখাই দিছোঁ 50-50 50-50 নে এইখন চাদৰ এইখন হৈছে চাদৰ টচ মুগাৰ 50-50 চাদৰ 5,000 টকা পৰিব কিন্তু একেবাৰে মুগা যেনে দেখি প্লেইন চাদৰ হয় 5,000 নহয় 4,800 টকা পৰিব হয় এইকেইদিন কথা পতাকৈ লাইভ কৰিবনে বাইদেউ ভাল লাগে ইয়াৰ দাম হৈছে 4,800 টকা একদম উকা টচ আৰু মুগা মিক্সৰ চাদৰ একেবাৰে মুগা যেনে দেখে কিন্তু 4,800 টকা এদিন কথা পতাকৈ লাইভ কৰিব ন বাইদেউ ভাল লাগিব হয় এনেকৈ কৰিম কিন্তু কিছুমানে গালি পাৰে যে লাইভত কথা কৈ থাকে বুলি সেইকাৰণে আজিকালি মই কথা নকওঁ ইয়াৰ দাম হৈছে 4,800 টকা এইখন কিন্তু ল'ব পাৰে জানমণি ইয়াত ধৰি দিছোঁ এইখন একদম পূৰা চাদৰ মেখেলাও আছে বাৰু এনেকুৱাকৈ ল'ব পাৰিব আৰু এনেই অলপ থুলমূলকৈ মই দেখুৱাই দিওঁ আমাৰ মানুহবোৰ কেনেকৈ কেনেকৈ ঘূৰি আছে ইয়াতে চিলাই আছে এতিয়াও কামত চলি আছে মেচিনবোৰ আৰু এইজনী হৈছে অনিতা এনিটাইম ফোনতে থাকে আৰু এইটো হৈছে আপোনালোকলৈ যিকেইটা বান্ধি থৈছোঁ তাৰপিছতে এইটো হৈছে বাবুল ডিটি ডিচি আহি কিনি লৈ যায় আমি যাবলগীয়া নহয় এইটো হৈছে আৰু অই জানো দেখাই দে সেইটো হৈছে এইফালে হৈছে জানো আমাৰ ষ্টাফ কম্পিউটাৰৰ চব চলাই বুলবুলি এইফালে চাই দিয়ে এইটো হৈছে বুলবুলি সদায় দেখিয়ে থাকে এইফালে হৈছে মীনাক্ষী বাইদেউ আমাৰ এইডোখৰ ঠাই বহুত সিহঁতে গণ্ডগোল কৰি থয় সদায় ময়ো বিয়ালৈ যাম আহিব দেজি বাইদেউ
বাবুল বুলি লিখিছো নহয় কৈছো নহয়। এফালে হৈছে বৌ, আমাৰ বৌজনী খুব ধুনীয়াকৈ চিলায় আৰু বৌক মই এটা ভিডিঅ' কৰি এনেকৈ পকোৱা দহি এটা ভিডিঅ' দিবলৈ কৈছিলে বাইদেউগৰাকীয়ে, সেইকাৰণে ভিডিঅ' কৰি দিম আপোনালোকক। বৌ এজনী বৌ সদায় এভাৰগ্ৰীণ, বৌৰ বহুত বয়স হৈছে তথাপিও ইমান ধুনীয়া স্কিন হৈ থাকে। এইফালে কবিতা বাই, এইফালে লক্ষ্মী বাইদেউ, তনয়া আৰু এইফালে কি আছিলে, এই পাতিৰ বাইৰ নাম্বাৰটো মই পাহৰি যাওঁ, পাতিৰ বাই বুলি কৈ দিছোঁ। এইফালে টুটু বাইদেউ, চব চিলাই আছে। ফল ভিডিঅ' চাই মেখেলা চাদৰ পাব নেকি? অঁ হয়, আৰু আমাৰ লাইফ ইয়াতে সামৰিছোঁ, আকৌ লগ পাম, কাইলৈতো লগ নাপাম, চৰি, কাইলৈ আমাৰ দোকান বন্ধ থাকিব, সেইকাৰণে আজিয়ে চব এইবোৰ চৰ্ট আউট কৰা হৈছে। সেইকাৰণে কাইলৈ, অহা কাইলৈ যদি কোনোবা আহিম বুলি চিন্তা কৰিছে প্লিজ নাহিব, দেওবাৰে দোকান খোলা থাকিব, দেওবাৰে আহিব পাৰিব। আজিলৈ ক'ব ক'ব তেতিয়াহে ভাল লাগে, থেংক ইউ। দেওবাৰেহে দোকান খুলিম, তেতিয়া লাইভ কৰিম, কাইলৈ বন্ধ থাকিব। কাপোৰবিলাক ফিক্স প্ৰাইচ নেকি? নহয় বাইদেউ, অকণমান কাণে কাণে মিহিকৈ গ'লে কিছুমান ফিক্স প্ৰাইচ নহয় বাৰু। হয়, ডি টি ডি চি নামলৈ পঠাব দেই, আপোনাক চাই ভাল লাগে, আমি বহুতে আছোঁ তাকে, থেংক ইউ। মই কলিকাতাৰ পৰা সদায় চাওঁ, ভাল লাগে, থেংক ইউ ৰিণ্টুমণি ডেকা বাইদেউ। আৰু আমাৰতো দেখিছে গোটেইখিনি মহিলাই চব কৰ্মচাৰী আছে, ইফালে সিফালে চব আছে। আৰু লাইভ কৰা কাপোৰবোৰ ক'ত থাকেগৈ আপোনালোকে জানে, জানে নেজানে নহয়, ৰ'ব ইয়াতে কিবা আছেনে মানুহ? অঁ চৰি, এনেকৈ তলতে এইকেইটাই জাপি আছে, ক'ত ক'ত আছে জানো মানুহ? এইবোৰ মীৰা আছে আৰু তুই তনয়া ক'ত গ'ল নাজানো মই, এইকেইটা জাপি আছে এনেকৈ, চৰি, জাপি আছে। আৰু আজিলৈ আহোঁ, কাইলৈ আকৌ নহয় দেওবাৰে লগ পাম। আপোনাৰ বৌজনী, বৌজনী বৰ ধুনীয়া দিয়া, হয় আমাৰ ৰাইজৰ বৌ, তাই একদম স্কিন ইমান ধুনীয়া, বহুত বয়স হৈ গ'ল আৰু বৌ এতিয়াও মানে কাপোৰ চিলাই, তাকে মাতি পঠিয়াওঁ বৌ এনে ঘৰৰ চিলাই, কিন্তু আমাৰ কাম বেছি হ'লে বৌ ইয়াতে কৰে, সেইকাৰণে স্কিনো ভাল। আৰু বৌৰ এটা ভিডিঅ' দিম আমাৰ ইয়াত, যেনেকৈ দহি পকোৱা দহি এটা ভিডিঅ' দিবলৈ মোক কৈছিলে, সেইকাৰণে পকোৱা দহি এটা ভিডিঅ' এটা বনাবলৈ দিম, বৌক ইয়াতে বনাই দিম। বৌয়ে খুব ষ্টেণ্ডিং থিয় থিয় পকাই দিয়ে খুব ধুনীয়াকৈ, আছে আমাৰ মেম্বাৰ বুলি, তাইও খুব ধুনীয়াকৈ এনেকৈ পকোৱা দহি ষ্টেণ্ডিঙে পকায়। আৰু আজিলৈ আহিলোঁ, ৰাখোঁ, বাই।